স্বাগতম বন্ধুসকল, মই ৰমেন দাস, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰমজান আলী আহমেদৰ। আজি মই এই ভিডিঅ'ত আলোচনা কৰিম যে প্ৰিপজিচনৰ কিছুমান বেছিক নিয়মৰ বিষয়ে আলোচনা কৰিম। ভিডিঅ'টো আলোচনা কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, ভাল লাগে লাইক কৰি শ্বেয়াৰ কৰিলে পাহৰি যাব। মই সদায় এনেধৰণৰ ভিডিঅ' আপলোড কৰি থাকোঁ, আৰু আপোনালোকে যদি ছাবস্ক্ৰাইব কৰিছে তেনেহ'লে ধন্যবাদ। এট, ইন আৰু অনৰ ব্যৱহাৰ সাধাৰণতে সৰু চহৰ, দোকান, মন্দিৰ ইত্যাদি নামৰ আগত কিয় হয় এট ব্যৱহাৰ কৰা হয়। ফৰ এক্সাম্পল, যে ৰমেন লিভছ এট গাৱেমাৰী। দ্বিতীয়তে, যে ডাঙৰ চহৰ, জিলা, ৰাজ্য, দেশ, প্ৰদেশ আদি ইত্যাদিৰ নামৰ আগত ইট ব্যৱহাৰ কৰা হয়। ফৰ এক্সাম্পল, ৰমেন লিভছ ইন গুৱাহাটী। তৃতীয়তে, ঘড়িৰে গণনা কৰা নিৰ্দিষ্ট সময়ৰ আগত এট ব্যৱহাৰ কৰা হয়, যে আৱাৰ স্কুল ছিটছ এট 9 AM। বাৰ তাৰিখৰ আগত কি কৰা হয়, অন ব্যৱহাৰ কৰা হয়। ফৰ এক্সাম্পল, আৱাৰ স্কুল উইল বি ৰিঅপেন অন মনডে। পঞ্চমতে আছে, মাহ আৰু চনৰ আগত ইন ব্যৱহাৰ কৰা হয়, যেনে দেৱ ৱাজ বৰ্ণ ইন 23 February 2001। এতিয়া অন আৰু অভাৰ ব্যৱহাৰ সাধাৰণতে লাগি থকা অৱস্থাত ওপৰত বুজাবলৈ অন ব্যৱহাৰ কৰা হয়। ফৰ এক্সাম্পল, ৰমেন ৱাজ ছিটিং অন দ্য চেয়াৰ। দ্বিতীয়তে, সাধাৰণতে লাগি নথকা অৱস্থাত ওপৰত বুজাবলৈ অভাৱ ব্যৱহাৰ কৰা হয়। ফৰ এক্সাম্পল, দি বাৰ্ড ৱাজ ফ্লাইং অভাৰ দ্য স্কাই। এতিয়া ভাই আৰু উইটৰ ব্যৱহাৰ সাধাৰণতে কৰ্তা কাৰকৰ আগত বাই ব্যৱহাৰ কৰা হয়। ফৰ এক্সাম্পল, দি টাইগাৰ ৱাজ কিল্ড বাই ৰাম। দ্বিতীয়তে, যি সঁজুলিৰে কাৰ্য সম্পাদন কৰা হয় তাৰ নামৰ লগত কি কৰা হয়, উড ব্যৱহাৰ কৰা হয়। দি স্নেক ৱাজ কিল্ড উইথ এ ষ্টিক। এতিয়া টু, অন আৰু ইনৰ ব্যৱহাৰ সাধাৰণতে সীমাৰ ভিতৰত বুজাবলৈ ইন ব্যৱহাৰ কৰা হয়। ফৰ এক্সাম্পল, যে নগাঁও ডিষ্ট্ৰিক্ট ইজ ইন আছাম। দ্বিতীয়তে, যে সীমাৰ বাহিৰত বুজাবলৈ টু ব্যৱহাৰ কৰা হয়। ফৰ এক্সাম্পল, যে চাইনা ইজ টু দ্য চাউথ অফ ইণ্ডিয়া। সাধাৰণতে সীমাত বুজাবলৈ অন ব্যৱহাৰ কৰা হয়। ফৰ এক্সাম্পল, যে হিমালয়া ইজ অন দি নৰ্থ অফ ইণ্ডিয়া। থেংক ইউ। এনেকৈ আমি প্ৰিপজিচন কৰিব পাৰোঁ। থেংক ইউ ছ' মাছ।